নমস্কাৰ, মই দীপ বৰ্মন। 16 এপ্ৰিল অৰ্থাৎ 2 বহাগত ৰঙালী বিহু উপলক্ষে মই আহি আছো বঙাইগাঁও জিলাৰ চিপনচিলা অঞ্চলত। তাতে মই বুট ভজা বইল দিম আৰু পাণ তামোলৰ দোকান দিম। সকলোৰে সহায় সহযোগিতা পাম বুলি আশা ৰাখিলো। লগতে তাতে সকলোৱে মিলি এনজয় কৰিম, ফূৰ্তি কৰিম। আশা কৰো মোৰ দোকানত আহিব। ধন্যবাদ।